Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। হয় আপোনালোকে বেছি প্ৰেক্টিছ কৰক। The more you practice, the more you learn. আপোনালোকে যিমান বেছি প্ৰেক্টিছ কৰিব সিমান বেছি শিকিব। আপোনালোকে থাম্বনেইলত দেখিবলৈ পাইছে কি সুন্দৰ সেন্টেন্স দি থকা হৈছে। আমি সাধাৰণতে এইবোৰ সেন্টেন্স ব্যৱহাৰ কৰি থাকোঁ। চাওক ওপৰৰ সেন্টেন্সটো আছে Is anyone at home? কোনোবা ঘৰত আছেনে? এইবোৰ আমি প্ৰশ্ন বা এনেকুৱা বাক্য আমি সাধাৰণতে ব্যৱহাৰ কৰি থাকোঁ। আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এটা সৰু ৰিকুৱেষ্ট যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ। This is only for you. এইটো মাত্ৰ তোমাৰ বাবে। This is only for you. এইটো মাত্ৰ তোমাৰ বাবে। Take care your health. তোমাৰ স্বাস্থ্যৰ যত্ন ল'বা। Take care your health. তোমাৰ স্বাস্থ্যৰ যত্ন ল'বা। I am talking with my friend. মই মোৰ বন্ধুৰ লগত কথা পাতি আছো। I am talking with my friend. মই মোৰ বন্ধুৰ লগত কথা পাতি আছো। Why are you went there? তুমি তাত কিয় গৈছিলা? Why are you went there? তুমি তাত কিয় গৈছিলা? I like to play cricket. মই ক্ৰিকেট খেলি ভাল পাওঁ। I like to play cricket. মই ক্ৰিকেট খেলি ভাল পাওঁ। Don't tell lie with me. মোৰ লগত মিছা কথা নকবা। Don't tell lie with me. মোৰ লগত মিছা কথা নকবা। He is my younger brother. তেওঁ মোৰ সৰু ভাইটি। He is my younger brother. তেওঁ মোৰ সৰু ভাইটি। Why are you silent? আপুনি মনে মনে আছে কিয়? Why are you silent? আপুনি মনে মনে আছে কিয়? I don't know him. মই তেওঁক চিনি নাপাওঁ। I don't know him. মই তেওঁক চিনি নাপাওঁ। When will your father come at home? তোমাৰ দেউতা কেতিয়া ঘৰত আহিব? When will your father come at home? তোমাৰ দেউতা কেতিয়া ঘৰত আহিব? Today I am alone at home. আজি মই ঘৰত অকলে আছো। Today I am alone at home. আজি মই ঘৰত অকলে আছো। Do you want to say something? আপুনি কিবা ক'ব বিচাৰিছে নেকি? Do you want to say something? আপুনি কিবা ক'ব বিচাৰিছে নেকি? Why are you come late daily? তুমি প্ৰতিদিন দেৰিকৈ কিয় আহা? Why are you come late daily? তুমি প্ৰতিদিন দেৰিকৈ কিয় আহা? May I say something now? এতিয়া মই কিবা ক'ব পাৰোঁনে? May I say something now? এতিয়া মই কিবা ক'ব পাৰোঁনে? I like to drink hot tea. মই গৰম চাহ খাই ভাল পাওঁ। I like to drink hot tea.
মই গৰম চাহ খাই ভাল পাওঁ Yesterday I was not at home যোৱাকালি মই ঘৰত নাছিলো Yesterday I was not at home যোৱাকালি মই ঘৰত নাছিলো Is anyone at home কোনোবা ঘৰত আছেনে Is anyone at home কোনোবা ঘৰত আছেনে Is Ram at home Ram ঘৰত আছেনে Is Ram at home Ram ঘৰত আছেনে I don't have time to eat মোৰ খোৱাৰ সময় নাই I don't have time to eat মোৰ খোৱাৰ সময় নাই I don't like her ego মই তাইৰ অহংকাৰ পছন্দ নকৰো I don't like her ego মই তাইৰ অহংকাৰ পছন্দ নকৰো Look what he is doing দেখাতেও কি কৰি আছে Look what he is doing দেখাতেও কি কৰি আছে I am going to buy a new bike মই এটা নতুন বাইক কিনিবলৈ গৈ আছো I am going to buy a new bike মই এটা নতুন বাইক কিনিবলৈ গৈ আছো You do what you want to do তুমি যি কৰিব বিচৰা কৰা You do what you want to do তুমি যি কৰিব বিচৰা কৰা I'm not getting what you want to say মই বুজিব পৰা নাই তুমি কি ক'ব বিচাৰিছো I'm not getting what you want to say